ইংৰাজীৰ টেক কুৱেশ্বিন ছেকশ্যনৰ পৰা টু থাউজেণ্ড টুৱেলভ থাৰ্টিন চনে আপুনি ধৰক ইয়াতে এটা কুৱেশ্যন আহিছিল আৰু টু থাউজেণ্ড নাইনটিনত তিনিটা কুৱেশ্যন আহিছিল অ'কে চ' এইটো সেইকাৰণে এই টপিকটো ভেৰি ইম্পৰ্টেণ্ট চ' মই সেইকাৰণে আপোনালোকৰ কাৰণে এই টপিকটো লৈ আহিছোঁ টেক কুৱেশ্বিন যদি টেক কুৱেশিনৰ বিষয়ে আপোনাৰ বেচিক ধাৰণাখিনি আছে তেনেহ'লে আপুনি ডাইৰেক্ট একজাম্পলটো চাব আৰু যদি বেচিক ধাৰণা নাই একেবাৰে আপোনাৰ নতুন আপোনাৰ কাৰণে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণৰূপে আপোনালোকে চাই থাকিব ছ' এতিয়া চাওক টেক কুৱেশ্বিনৰ টু টু থাউজেণ্ড টুৱেলভৰ যিটো কুৱেশ্বিন আহিছিল চুজ দ্য কাৰেক্ট টেক হি ৱেলকাম কমা ডেছ এতিয়া ডেছৰ ঠাইত কি হ'ব এতিয়া এই আপুনি আনচাৰটো উলিয়াব লাগিব যদি আপুনি গোটেই নিয়মটো আপোনাৰ জনা আছে তেনেহ'লে আপুনি ধুনীয়াকৈ আনচাৰ উলিয়াব পাৰিব যে ইয়াৰ আনচাৰটো হৈছে বি অণ্ড অণ্ড হি তো এইটো কেনেকৈ আহিল তাৰ কাৰণে আমি ডিটেইলছ ভিডিঅ' নেক্সট পাৰ্টত আলোচনা কৰিম টু থাউজেণ্ড নাইনটিনৰ কুৱেশ কেইটালৈ মন কৰক ফৰ দ্য ফলয়িং আইটেমছ মেটছ দ্য কাৰেক্ট অল্টাৰনেটিভ গিভেন এগেইনষ্ট দেম এজ টেক কুৱেশ্বিন টেক কুৱেশ্বিন হিচাপত এই অল্টাৰনেটিভ দিয়া আছে ইয়াৰ পৰা ৰাইটটো বাছি উলিয়াব লাগে প্ৰথমটো চাওক হাণ্ড্ৰেড এণ্ড থ্ৰী কুৱেশ্বিন চামথিং মাষ্ট বি ডান ফৰ আছ ছামথিং মাষ্ট বি ডান ফৰ আছ চ' ইয়াৰ ৰাইট আনচাৰ হ'ব অণ্ড ইউ চ' এইটো কেনেকৈ হ'ল এইটো আমি নেক্সট পাৰ্টত আলোচনা কৰিম ছ' এইটো টু টু ওৱান জিৰ' ফ'ৰটো চাওক ছাম অফ আছ ৱানটেড টু ষ্টে লংগাৰ এতিয়া ইয়াৰ ৰাইট আনচাৰটো হ'ব ডিড নট উই অ'কে চ' আৰু কুৱেশ্বিন নাম্বাৰ ওৱান জিৰ' ফাইভটো চাওক ডু এছ আই চে ইয়াৰ ৰাইট আনচাৰটো হ'ব চি অ'ণ্ড ইউ চ' এইটো প্ৰশ্ন পদক ইয়াতে আছে কুৱেশ্বিনটোত কাৰণ টেক কুৱেশ্বিনৰ শেষত প্ৰশ্ন পদক চা থাকে চ' এতিয়া চাওক আমি টেক কুৱেশ্বিনৰ গোটেই ৰুলচ আমি এতিয়া আলোচনা কৰিম আৰু এই ৰুলচবোৰ যদি আপোনাৰ জনা আছে তেনেহ'লে আপুনি ডাইৰেক্টলি একজাম্পলত অলপ ফৰৱাৰ্ড কৰি এক্সাম্পল চাব পাৰে আৰু যদি ৰুলচবিলাক আপোনাৰ জনা নাই তেনেহ'লে ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আপুনি টেট টেক কুৱেশ্বিন ৰিলেটেড এটা দুটা কুৱেশ্যন নিশ্চিতভাৱে আহিব আৰু সেই কোচ্চনবিলাকৰ আনচাৰ আপুনি বিনা আপোনাৰ দ্বিধাৰে কৰিব পাৰিব চ' বোলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ টেক কুৱেশ্বিন কোনো এটা বাক্যৰ ক্ষেত্ৰত হয়নে নহয়নে আদি ধৰণে প্ৰশ্ন কৰিলে তাক টেক কুৱেশ বোলে ইয়াক সাধাৰণতে মতৈক্য বা সমৰ্থন আদায় কৰিবলৈ ব্যৱহাৰ কৰা হয় টেক কুৱেশ্বিনৰ ৰুলচবিলাক আপোনালোকে প্ৰথমৰ পৰা চাওক ক নম্বাৰ ৰোল কি আছে মুখ্য বাক্যটো লিখিব লাগে আৰু তাৰপিছত এটা কমা দিব লাগে তাৰপিছত খ নাম্বাৰ অক্জিলেৰী ভাৰ থাকিলে তাৰপিছত লিখিব লাগে গ নাম্বাৰ যদি অক্জিলেৰী ভাৱ নাথাকে তেন্তে ভাৰ অনুসৰি ভাৰ্বৰ ফৰ্ম অনুসৰি ডু ডাছ ডিড ভাৰ্ভৰ ডি ভাৰ বঢ়াব লাগে এতিয়া আমি একজাম্পলত এইবিলাক আপোনালোকৰ ক্লিয়াৰ হৈ যাব ঘ নাম্বাৰ মূল বাক্যটো হাবোধক হ'লে টেগ অংশটো কি হয় নাবোধক হয় আৰু মূল বাক্যটো নাবোধক হ'লে টেগ অংশটো কি হাবোধক হয় আৰু উঙ নাম্বাৰ যিটো ৰোল আছে সেইটো চাওক টেগ অংশৰ নৰ্ট চমুকৈ এন এপষ্টু বি টি হয় অৰ্থাৎ কণ্ট্ৰাকশ্যন ফৰ্মত ব্যৱহাৰ হয় এতিয়া চাওক এই কণ্ট্ৰাকশ্যন ফৰ্মৰ এইটো আপুনি লিখিব লাগিব ইয়াৰ অক্সিলেৰী ভাৰ্বৰ তিনিটামান এক্সেপশ্যন আছে এইকেইটা মই আপোনালোকক দেখুৱাই দিম তেতিয়া চাওক ছ নম্বৰ ছাবজেক্ট অনুসৰি এটা প্ৰনাউন বহাব লাগে ছ' এই প্ৰনাউনৰ আকৌ বিভিন্ন নিয়ম আছে এইবিলাক ইন ডিটেইলছত আলোচনা কৰিম ভিডিঅ'টোৰ পৰৱৰ্তী অংশত ছ নম্বৰ চাওক বাক্যৰ শেষত প্ৰশ্ন পদক চিহ্ন দিব লাগে এইটো মাষ্ট প্ৰশ্ন পদক থাকিবই এতিয়া আমি একজাম্পল লৈ গতি কৰিম একজাম্পলত যোৱাৰ আগতে মই আপোনালোকক এই যে ইয়াতে উঙ নাম্বাৰ যিটো কুৱেশ্যন আছে ঊঙ নাম্বাৰ পইণ্ট যিটো আছে যে টে অংশৰ নট চমুকৈ এন এপষ্টপি টি অৰ্থাৎ কনট্ৰেকশ্যন ফৰ্মত লিখিব লাগে চ' অক্সিলেৰী ভাৰ্বৰ কনট্ৰেকশ্যনত তিনিটামান এক্সেপশ্যন আছে এইকেইটা আপোনালোকে প্ৰথমতে চাই লওক ইয়াতে চাওক কনট্ৰেকশ্যনৰ ইয়াতে নট এন অ' টি এন এপষ্টপি টি ব্যৱহাৰ কৰা হয় কিন্তু অক্জিলেৰী ভাৰ্ভ যেনেকৈ এম নট এম নট এনেকৈ এন এপষ্ট'পি টি ইষ্ট নটৰ ক্ষেত্ৰত এনেকৈ ইষ্ট এপ এপষ্টি এন এপষ্ট'পি টি আৰ নট ঠিক আছে ৱাছ নট ৱায়াৰ নট ডু নট ডাজ নট ডিড নট হেভ নট হেজ নট আপোনাৰ হেড নট এতিয়া শ্বেল নটটো চাওক চেল নট টু চেণ্ড এছ ইজ এ এন এপষ্টুভিটি এইটো এটা এক্সেপশ্যন মনত ৰাখিব আৰু চাওঁ এইটো শ্বুড নট এইটো শ্বুড নট এন এপষ্টুভিটি হয় তাৰপিছত উইল নট অন্ট ডাব্লিউ অ' এন এপ'ষ্টুপিটি দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট এইটো টু থাউজেণ্ড নাইণ্টিন আৰু টু থাউজেণ্ড টুৱেলভ ফ'ৰ দুটা ট্ৰেডতে এই এই কনচেপ্টৰ পৰা আছিল চ' আপুনি শ্বেলটো মনত ৰাখিব চেণ্ড এছ ইজ এ এন এপষ্টু বি টি আৰু উইলৰ ক্ষেত্ৰত অণ্ড হয় ডাব্লিউ অ' এন এপষ্টুবিটি তাৰপিছত উড নট উড নট টু গোটেই উড নট এন এপষ্টুবিটি উড এন এপষ্টুবিটি লিখিব চ' মে' নট এইটো ঠিক আছে মাইড নট এইটো একেই আছে কেন নট টু চাওক কেন নট এতে চিংগল এন আছে চি এ এন এপ'ষ্টুপিটি চ' এইটো আপুনি কিন্তু মনত ৰাখিব লাগিব টেক কুৱেশ্যনৰ ক্ষেত্ৰত আৰু কুড নট চাওক কুড নট এইটোও ঠিক আছে মাছ নট ডেয়াৰ নট নিড নট আউট নট চ' এই গোটেইখিনি আপোনাৰ ঠিকেই আছে অ'কে চ' নিট নট এই গোটেইখিনি ঠিকেই আছে চ' ইয়াতে আমি এক্সেপশ্যন আমি তিনিটাই পালোঁ এই তিনিটা হৈছে এই শান্টৰ ক্ষেত্ৰত এছ ইছ এ এন এপষ্টিভি টি আৰু উইলৰ ক্ষেত্ৰত অণ্ড কেনৰ ক্ষেত্ৰত কেণ্ট চি এ এ এন এপষ্টিভি টি চ' দিছ থ্ৰী ইউ হেভ টু ৰিমেম্বাৰ প্ৰথম একজাম্পলটো আপুনি চাওক ৰাম ইজ এ গুড বয় চ' চেণ্টেঞ্চৰ শেষত আমি এটা কমা দিছোঁ তাৰপিছত ইয়াতে অক্জুলিৰ ভাব আছে ইজ চ' ইছৰ পিছত নট তাৰপিছত এটা ছাবজেক্ট অনুসৰি এটা প্ৰণাউন আহিব ইয়াতে আমি প্ৰনাউন বহাই দিছোঁ চ' ইজ নট হি চ' এইটো হৈছে কণ্ট্ৰেকশ্যন অ'কে তাৰপিছত শেষত প্ৰশ্ন পতকচিহ্ন থাকিব অক্জুলিৰ ভাৱ থাকিলে লিখিব তাৰপিছত নট লিখিব কনট্ৰেকশ্যন ফৰ্মত আৰু ছাবজেক্ট হিচাপত এটা কি প্ৰণাউন আহিব এতিয়া চাওক ইউ কেন স্পিক ইংলিছ কেনট ইউ ইয়াতে চাওক কেন টু অক্সিৰ ভাব চ' ইয়াতে কেনট লিখিছোঁ কেণ্ট ইউ চ' ইয়াতে ইউঅৰ প্ৰণাউন ফৰ্ম ইউ চ' এইটোৱে লিখিছোঁ চ' কেন টু চাওক ইয়াতে কেনট টু কেণ্ট চ' এইটো এক্সেপশ্যন মই ইয়াতে লিখি দিছোঁ এইটো আপুনি মনত ৰাখিব তিনি নম্বৰ উদাহৰণটো চাওক উইল ইউ হেভ টু ডু দিছ এইটো হ'ব অ'ণ্ড ইউ কাৰণ উইল আছে চ' এইটো উইলৰ পিছত নট বহিব এইটো উইলৰ পিছত নট বহিলে কি অ'ণ্ড ইউ অ'কে সো কন্ট্রাকশন ফর্মত উইল নট এইট ওন্ডি লিখা হয় সো এই হয়ে যাব ওন্ড ইউ ওজলি ভার্ভ আছে সেই কারণে এই ওন্ড ইউ হয়ে গেছে তারপর চারি নম্বর চাও আই শেল গো টু ডেল্হি এই শেল আছে শ্যান্ড হয়ে যাব এস ইস এ এন আপস টু পি টি শ্যান্ড আই ওকে সো এইট আইএ বহি এই প্রনাউন ফর্মে আছে সো প্রনাউন ফর্মে বহিব যদি শেল নট টু শ্যান্ড সো আমি পাই গলো কি উইল নট পাই গ'লোঁ শ্যান্ট পাই গ'লোঁ আৰু কেণ্ট আমি দুই নম্বৰ অপশ্যনত পাইছোঁ চ' এই তিনিটা বেচিকেলি আপুনি মনত ৰাখিব পাঁচ নম্বৰ আপুনি চাওক মায়া কেনট স্পীক ইংলিছ চ' আমি জানো চেণ্টেঞ্চটো যদি নিগেটিভ থাকে তেনেহ'লে কন টেক অংশটো কি হয় পজিটিভ হয় চ' ইয়াতে কেনট আছে চ' ইয়াতে কি লিখিব কেন চি ত' মায়া এইটো নাউন চ' মায়াৰ প্ৰণাউন ফৰ্ম হৈছে চি চ' আমি ইয়াতে চি লিখিব লাগিব ছ' কেন চি কিয় নট বহোৱা নাই কাৰণ এই মেইন যিটো চেণ্টেঞ্চ ইয়াতে ইয়াতে নট দিয়া আছে সেইকাৰণে টেক অংশত কি নিগেটিভ হোৱা নাই এতিয়া আমি ছয় নম্বৰটো চাওক দে উইল নট গ' দে উইল নট উইলৰ পিছত নট আছে মানে মেইন চেণ্টেন্সটো নিগেটিভ চ' টেক অংশটো কি হৈ যাব পজিটিভ হৈ যাব তেনেহ'লে কি হৈ যাব উইল দে উইল আছে অক্জুলিৰ ভাৱ উইল দে হৈ যাব সাত নম্বৰ চাওক পূজা স্পিক্স ইংলিছ ৱেল এতিয়া চাওক স্পিক্স ইয়াতে ভাৰ্বৰ লগত এড যোগ কৰা আছে এই প্রেজেন্ট টেন্স সো থার্ড পারসন সিঙ্গুলার থাকিলে থাকলে লগত এস থাকে সো এইটু কারণে কি হইছে যেহেতু অক্সিলিয়ারি ভাব নাই সো আমি ডু ডাস ডিড ভার্ব সহায় লম সো ইতে লগত এস ইয়াতে ডাস ভারবর আমি সহায় লৈছু সো দে ডাস নট শি লিখিছ ওকে যেহেতু সোয়ালি ইয়াতে আমি শি পোনাও পুনও লিখিছ এট দে গো টু চেন্নাই দে গো টু চেন্নাই তো দে তো গো আছে অক্সিলিয়ারি ভার্ব তো নাই সো এই ডু ভারবর সহায় লব লাগিব অ'কে ডোণ্ট গ'লে ড'ণ্ট দে এতিয়া চাওক এইটো প্ৰেজেণ্টেঞ্চত থকাৰ কাৰণে এতিয়া দূৰ সহায় লৈছোঁ ৰাণী কেম টু আৱাৰ হাউচ ৰাণী আমাৰ ঘৰলৈ আহিছিল এতিয়া চাওক কেম আছে চ' কেমে এইটো পাষ্ট ইনডিফিনিট চ' সেইকাৰণে এইটো ডিট এ ভাৰবোৰ আমি সহায় ল'ম ডিড নট চি অ'কে কিয় ডিট হৈছে কাৰণে ইয়াতে কেম আছে মেইন চেণ্টেঞ্চত ভাৰটো কি মেইন ভাৰটো কি পাষ্ট টেন্সত দিয়া আছে সেইকাৰণে আমি ডিড ভাৰবোৰ সহায় লৈছোঁ ডিড নট চি এতিয়া চাওক ক উ উদাহৰণ টেন শ্বি হি ইজ ইনভাইটেড এজ এ চিফ গেষ্ট ইজ নট হি চ' ইজ নট হি ইয়াতে অগ্জুলিৰ ভাৱ দিয়ে আছে এইটো পেচিভ ভইচত আছে কিন্তু এইটো প্ৰেজেণ্ট ইনডিফিনিট টেঞ্চ চ' সেইকাৰণে কি ইজ নট হি ইলেভেন ইট ইজ ভেৰি ক'ল্ড টুডে' ইট ইজ ভেৰী ক'ল্ড টুডে' ইজ নট ইট চ' ইট ইট দিয়ে আছে ইয়াতে প্ৰণাউন চ' এইটো কি ইজ নট ইট হৈ যাব যিহেতু অজ্জুলিৰ ভাৱ আছে চ' ইট ইজ নট ভেৰী ৱাৰ্ম টুডে' ইজি ইট ইজ নট আছে মেইন বাক্যটো কি নিগেটিভ আছে চ' এইটো টেগ অংশটো পজিটিভ হৈ গৈছে উই শ্বেল নট উই হেড নট মাছ টাইম উই হেড নট মাছ টাইম এইটো নিগেটিভ আছে চেণ্টেঞ্চটো সেইকাৰণে টেগ অংশ পজিটিভ হেড উই এতিয়া হেড অফজুলিৰ ভাৱ তাৰপিছত উই আহিব হেড উই নান অফ দ্য ফুড ৱাজ ৱেষ্টেড নান অফ দ্য ফুড ৱাজ ৱেষ্টেড এইটো কি হ'ব ৱাজ ইট উই ছ ন' ওৱান উই নিউ ডিড উই মানি গোজ ন' হেৰ নাৱেডেজ ডাছ ইট ছাতে ফিফ ফ'ৰ্টিন ফিফটিন আৰু ছিক্সটিনৰ ক্ষেত্ৰত ইয়াতে স্পেচিয়েলি কি নিগেটিভ চেণ্টেন্স ইয়াতে বুজোৱা হৈছে ইয়াতে চাওক নিগেটিভ ষ্টেটমেণ্টৰ টেগ অংশ পজিটিভ হয় মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন ফিফটিন ছিক্সটিনৰ এই কি নিগেটিভ চেণ্টেঞ্চ অ'কে চেন্স টু নিগেটিভ ষ্টেটমেণ্টটো নিগেটিভ সেইকাৰণে কি টেগ অংশটো কি হৈছে পজিটিভ হৈছে ইয়াতে আমি নট বহোৱা নাই চ' নেন অফ দ্য ফুড ৱাজ ৱেষ্টেড কোনো খাদ্যই কি ৱেষ্ট হোৱা নাই তাৰপিছত বেথাই যোৱা নাই চ' ৱাছ ইট ইয়াতে আমি নট বহোৱা নাই ৱাছ ইট লিখিছোঁ অ'কে ঠিক সেইদৰে ইয়াতেও ডিট উই লিখিছোঁ ইয়াতে ডাছ ইট লিখিছোঁ কাৰণ এই তিনিটাই কি নিগেটিভ ষ্টেটমেণ্ট বুজাইছে সেইকাৰণে টেগ অংশটো কি হৈছে পজিটিভ হৈছে এইবিলাক অলপ মনত ৰাখিব আপুনি কিছুমান এক্সেপশ্যনেল কিছুমান একজাম্পল দিম যিবিলাকৰ পৰাই পৰীক্ষাত বেছিভাগ সুধি থাকে যেনেকৈ ইভৰি ওৱান ইভৰিবডি ন' বডি দি বয়েজ আদি বাক্যৰ ছাবজেক্ট হ'লে টেগ অংশৰ প্ৰণাউন সাধাৰণতে কি হয় দে হয় মনত ৰাখিব যেনেকৈ ইভৰিবডি কেনট বি ক্লেভাৰ এইটো কি হৈছে কেন দে কেন দে লিখিছোঁ এইটো কেনটো হ'ব যিহেতু এইটো নিগেটিভ চ' এইটো কেন আৰু প্ৰণাউনটো কি হৈছে দে হৈছে কেন দে চ' ইভৰি ওৱান ডিচাইডেড টু বি প্ৰেজেণ্ট কম আ ডিড নট দে ডিচাইডেড আছে পাষ্টিফিনিট টেন চ' সেইকাৰণে ডিড নট দে লিখিছোঁ কাৰণ এইখিনি এই অংশটো এছ আৰ আছে হয় বজ হয় বোধক বাক্য সেইকাৰণে ইয়াতে নট বহুৱাইছোঁ অ'কে তাৰপিছত ইভৰি ওৱান উইল গ' টু দ্য জু অণ্ড দেণ্ড চ' উইল আছে অ'ণ্ড হ'ব উইল দে হৈছে দি বইজ ৱে আৰ প্লেইং তাৰপিছত ৱে আৰ নট দে ছ' ৱে আৰ নট দে কাৰণ এইটো ৱেৰ আছে সেইকাৰণে ৱেৰ ডে হৈছে মনত ৰাখিব এভৰি ওৱান এভৰি বডি ন' বডি বইচ এনেকুৱা যদি ছাবজেক্ট থাকে তেনেহ'লে ইহঁতৰ ইহঁতৰ কি প্ৰণাটো কি হৈ যায় দে হৈ যায় এতিয়া আপুনি নট টু চাওক ইভৰিথিঙৰ টেগ সদায় চিংগুলাৰ হয় মনত ৰাখিব যদি এভৰিথিং থাকে এভৰিথিং লুকড বিউটিফুল লুকড পাৰ্চনেজত আছে চ' ডিড নট ইট চ' আমি ইট লিখিছোঁ ইয়াত যিহেতু এভৰিথিঙৰ টেগ অংশটো কি হয় ছিংগুলাৰ হয় চ' ইভৰিথিং হেজ গন ৰং টুডে চ' এইটো হেজ নট ইট হেজ নট ইট হেজ আছে চ' হেজ নট ইট আমি লিখিছোঁ এতিয়া আপুনি ন'ট থ্ৰী টু আপুনি চাওক ন'ট থ্ৰী ইম্পাৰেটিভ চেণ্টেঞ্চৰ টেগ অংশ উইল অব্লিক উইল নট এইটো উইল নট অণ্ট অ'ণ্টৰে আৰম্ভ কৰিব লাগে এতিয়া মই কেইটামান এক্সাম্পল দিছোঁ প্লিজ আক দ্য বয়েজ টু কাম ইন উইল ইউ এইটো যিহেতু এইটো ইম্পেৰেটিভ চেণ্টেঞ্চ চ' এনেকৈ লিখিলে আমাৰ হৈ যাব ইয়াত এইটো আৰু দুটামান পইণ্টছ আছে এইকেইটা আগত চাই লওক কাইণ্ডলি ডু মি এ ফেভাৰ উইল ইউ ৰাইট ডাউন ইয়ৰ নেম উইল ইউ চ' ডু এজ আই চে'ন ডিউ চ' এনেদৰে আমি লিখিব পাৰোঁ এইটো চাওক ডু ডু এজ আই ছে চ' অ'ন ডিউ ইয়াতে উইল নট আমি ব্যৱহাৰ কৰিছোঁ বাকীবোৰত আমি নট ব্যৱহাৰ কৰা নাই চ' কিয় কৰা নাই ইয়াৰ আঞ্চাৰটো এতিয়াই পাই যাব আপুনি চ' ইয়াতে চাওক এই কুৱেশ এই যিটো আছে ডু এছ আই চে' অ'ণ্ট ইউ এইটো টু থাউজেণ্ড নাইনটিনত আমি পাইছোঁ টেটত চ' এইটো অ'ণ্ট ইউ হৈছে যিহেতু বাইক কৰোঁ টো ইম্পাৰেটিভ চেণ্টেঞ্চ চ' ইম্পাৰেটিভ চেণ্টেঞ্চৰ টেগ অংশৰ আৰম্ভণিত উইল আৰু অ'ণ্ট এই দুটাই হ'ব চ' ইয়াতে আমি অ'ণ্ট আমি ব্যৱহাৰ কৰিছোঁ এতিয়া চাওক যদি পজিটিভ ৰিকুৱেষ্ট ইম্পাৰেটিভ চেণ্টেঞ্চত কি পজিটিভ ৰিকুৱেষ্ট নাইবা কমাণ্ডৰ ক্ষেত্ৰত টেক অংশটো পজিটিভ নাই বা নিগেটিভ হ'ব পাৰে চাওক মই ইম্পাৰেটিভ চেণ্টেঞ্চৰ কথাই কৈছোঁ ইম্পাৰেটিভ চেণ্টেন্সত কেতিয়াবা ৰিকুৱেষ্ট আমি যে কৰিম বা কমাণ্ড কৰিম এইটো যদি আপোনাৰ পজিটিভ ক্ষেত্ৰত যদি হয় পজিটিভ ৰিকুৱেষ্ট নাইবা পজিটিভ কমাণ্ড হয় তেনেহ'লে টেক অংশটো আইডাৰ পজিটিভ অৰ নিগেটিভ আমি লিখিব পাৰোঁ যেনেকৈ ক্ল'জ দ্য ড'ৰ উইল ইউ ক্ল'জ দ্য ড'ৰ অন ইউ চ' উইলো লিখিছোঁ অন্টো লিখিছোঁ অ'কে চ' দুটা লিখিলে দুটাই ৰাইট চ' ডু ইট উইল ইউ ছ' ডু ইট অণ্ড ইউ অ'কে কাৰণ এইটো পজিটিভ ৰিকুৱেষ্ট পজিটিভ ৰিকুৱেষ্টটোত কি আমি টেগ অংশটো আইডাৰ পজিটিভ অ'ৰ নিগেটিভ দুটাতে আমি লিখিব পাৰোঁ দুটাই ৰাইট হৈ যাব চ' এতিয়া আপোনাৰ অপশ্যনটো কেনেকুৱা থাকে চ' সেইকাৰণে আপুনি এইবিলাক জানিব লাগিব সেইকাৰণে আপুনি অপশ্যন হিচাপত ৰাইট আনচাৰটো আপুনি উলিয়াব পাৰিব প্লিজ লেণ্ড মি ছাম মানি উইল ইউ প্লিজ লেণ্ড মি ছাম মানি অৰ্ড ইউ চ' উইলো ব্যৱহাৰ কৰিছোঁ অৰ্ডো ব্যৱহাৰ কৰিছোঁ কাৰণ এইটো আমি পজিটিভ ৰিকুৱেষ্টত আমি ব্যৱহাৰ কৰিছোঁ এতিয়া চাওক কিন্তু এটা কথা মনত ৰাখিব নিগেটিভ ৰিকুৱেষ্ট নাইবা কমেণ্টৰ ক্ষেত্ৰত টেগ অংশ সদায় পজিটিভ হয় যদি ৰিকুৱেষ্টটোৱে নিগেটিভ হয় বা কমেণ্টটোৱে যদি নিগেটিভ হয় তেনেহ'লে টেগ অংশ পজিটিভ হ'ব ছাপ'জ ডণ্ট গ' দেয়াৰ তাত নাযাবা চ' উইল ইউ ছ' এতিয়া চাওক আপোনাৰ ষ্টেটমেণ্টটোৱেই ইয়াতে নিগেটিভ হৈ আছে অ'কে চ' সেইকাৰণে আমি কি টেগ অংশটো পজিটিভ চ' প্লিজ ডু নট মেক নইজ উইল ইউ চ' ডাৰ্ট দা উইণ্ডো উইল ইউ এতিয়া চাওক নোট নাম্বাৰ ফ'ৰ কিছুমান ছেমি নিগেটিভ নাইবা ডিপ্ৰিচিয়েটিভ শব্দ যেনে লিটিল ফিউ হাৰ্ডলি স্কেৰছলি ৰেয়াৰলি চেলডম আদি নিগেটিভ বুলি ধৰা হয় আৰু ইয়াৰ টেগ অংশ পজিটিভ হয় এই শব্দবিলাকেই নিগেটিভ বুলি ধৰা হয় সেইকাৰণে টেগ অংশটো কি হৈ যায় পজিটিভ হৈ যায় যেনেকুৱা উদাহৰণ হিচাপে ফিউ পিপল নিউ আনচাৰ এতিয়া ফিউটো নিগেটিভ বুলি ধৰা হয় ফিউ অৰ্থত একেবাৰে নোহোৱা অৰ্থ ফিউ ব্যৱহাৰ কৰা হয় ত' সেইকাৰণে কি ডি ইট দে আহিছে লিটিল প্ৰগ্ৰেছ হেজ বিন মেইড হেজ ইট যিহেতু লিটিল টু নিগেটিভ বুলি ধৰা হয় লিটিল চেণ্টেছত থাকিলে সেইকাৰণে আপোনাৰ টেগ অংশটো কি আহিছে পজিটিভ আহিছে হেজ ইট লিখিছোঁ আমি নৰ্ট ইয়াতে ব্যৱহাৰ কৰা নাই চাওক উই চেলডম চি ডেম নাৱে ডেছ ডু উই কাৰণ চেলডমটো এনেকুৱা এটা শব্দ যাক নিগেটিভ বুলি ধৰা হয় সেইকাৰণে আমি টেগ অংশটো কি পজিটিভত লিখিছোঁ কিন্তু আপুনি এটা এক্সেপশ্যনেল চাওক এ ফিউ আৰু এ লিটিল পজিটিভ অৰ্থত ব্যৱহাৰ হয় আৰু ইয়াৰ টেগ অংশটো নিগেটিভ হয় চ' যিহেতু লিটিল আৰু এ লিটিলটো পজিটিভ হিচাপে ব্যৱহাৰ হয় সেইকাৰণে ইয়াৰ টেগ অংশটো কি হয় নিগেটিভ হৈ যায় যেনেকৈ এ ফিউ পিপল নিউ দ্য আনচাৰ চ' ডিট নট দে ইয়াতে চাওক আমি ডিড নট ব্যৱহাৰ কৰিছোঁ কিন্তু আগৰটোত যিহেতু ফিউ থকাৰ কাৰণে ইয়াতে আমি নট ব্যৱহাৰ কৰা নাই ডিট দে লিখিছোঁ ইয়াতে নেক্সটটো চাওক এ লিটিল প্ৰগ্ৰেছ হেজ বিন মেইড হেজ নট ইট চ' ইয়াতে আমি হেজ নট ব্যৱহাৰ কৰিছোঁ কাৰণ ইয়াতে এ লিটিল ইয়াতে ব্যৱহাৰ হৈছে আগৰটোতকৈ অকল লিটিল আছিল সেইকাৰণে আমি হেজ ইট ব্যৱহাৰ কৰিছোঁ ইয়াতে নট ব্যৱহাৰ কৰা নাই কিন্তু এ লিটিল থকাৰ কাৰণে বাক্যত আমি হেজ নট ইট ব্যৱহাৰ কৰিছোঁ চ' এই কনচেপ্টটো আপোনালোকে মনত ৰাখিব এতিয়া আপুনি আহক নট নাম্বাৰ ফাইভ নোট নাম্বাৰ ফাইভত কি আছে চেণ্টেন্সত অনলি থাকিলে টেক অংশটো পজিটিভ নাইবা নেগেটিভ হবো পারে যদি যে কোনো সেন্টেন্স যদি অনলি থাকে আপনি এটু নট লিখিব পারে নিলিখিব পারে বোথ আর রাইট এনেকে দে আর অনলি সিক্স পিপুল প্রেজেন্ট আর দে আর অনলি সিক্স পিপুল প্রেজেন্ট আর নট আর রাইট এতিয়া আপনার অপশনত নটাকও পারে সেই কারণে এই অপশনবিল আপনার এই নোটবিল আপনি জানি তেহলে আপনি টু চালে কোন রাইট অপশন আপনি দুই সেকেন্ডত আপনি উলিয়াব

গাৰ্লছ লুক লুক টু চাওক নাই লিখিব লাগিব মাই ফাদাৰ ডাজ নট লাইক চুইটছ ড নট লাইক মেইন ষ্টেটমেণ্ট টু নেগেটিভ সেইকাৰণে ডাচ হি টেগ অংশটো কি হৈছে পজিটিভ হৈছে চ' আপোনালোকে এই নিয়মবিলাক চাই অলপ এইবিলাক এবাৰ দুবাৰ চালে নিশ্চিতভাৱে মনত থাকিব এতিয়া আপুনি নোট নাম্বাৰ ছেভেনটো চাওক ভেৰী ইম্পৰ্টেণ্ট নোটছ বা লেটাৰকশ্যন লিখো লেটছ থকা চেণ্টেন্সক শই লিখি টেক কুৱেশ গৰ এ ৱাক লেটছ গো ফৰ এ ৱাক অৰ্থাৎ গো ফৰ এ ৱাক শ্যাল উই লিখিলে হৈ গ'ল আপোনাৰ হেভ ইয়াৰ ব্ৰেকফাষ্ট নাও শ্যাল উই

সেইকাৰণে যিহেতু সেইকাৰণে কি কৰিছো ডিট নট লিখিছো ডিট নট উই লিখিছো অ'কে চ' মেইন প্ৰণাউন এটা লিখিব লাগিব আপোনালোকেতো এইটো জানে চ' চাম অফ আচ আছে সেইকাৰণে আমি প্ৰণাউনটো উই লিখিছো নাছ এ লায়াৰ ডু দে এই চাওক এতিয়া ডু নহ'ব ইয়াত যিহেতু ট্ৰাষ্ট আছে ইয়াতে কি হ'ব ডাচ হ'ব মনত ৰাখিব ভাৰ্বৰ লগত এছ জোক থাকিলে কি হয় ডাচ হ'ব অ'কে এতিয়া ন' বৰ্ডি আছে ষ্টেটমেণ্টটো নেগেটিভ সেইকাৰণে টেক অংশটো পজিটিভ হৈছে অকল ডাছ দে লিখিলে হৈ যাব কুৱেশ্যন নম্বৰ ফ'ৰ ডোণ্ট ৰিড এ বেড বুক এতিয়া চাওক ডোণ্ট ৰিড এ বেড বুক ইম্পিভ চেণ্টেঞ্চ এইটো ষ্টেটমেণ্ট নিগেটিভ চ' সেইকাৰণে টেক অংশ পজিটিভ চ' ডু উই লিখিছো ডু ইউ দ্য লাৰ্ণাৰ দ্য লাৰ্ণিং অফ ইংলিছ ইজ ডিফিকাল্ট কমা ইজ নট ইটোৱে যিহেতু ইজ আছে ইজ নট ইট লিখিছোঁ চ' দি গাৰ্লছ লুক হেপী টুডে ডোণ্ট দে যিহেতু এইটো এচাৰ্টিভ চেণ্টেঞ্চ হয় বুজিব বাক্য চ' টে অংশটো নহয় হৈছে চ' ডণ্ট দে লিখিছোঁ গাৰ্লছ দি গাৰ্লছ মানে বহুত কেইজন ছোৱালী আছে দে টো হ'বই আৰু যিহেতু সেইকাৰণে ভাৰ্বৰ লগত এড যোগ হোৱা নাই চ' ইয়াতে কি হৈছে ডো নট ডে লিখিছো তাৰপিছত এইট নম্বৰটো চাওক হি হাৰ্ডলি ভিজিটছ দ্য টেম্পেল ডাছ হি যিহেতু ভিজিটছ আছে ভাৰ্ৱৰ লগত এড যোগ আছে ইয়াতে কি হৈছে ডাছ হি হৈছে আৰু আপোনালোকে জানে হাৰ্ডলি এইটো এনেকুৱা এটা শব্দ যিটো নিগেটিভ বুলি ধৰা হয় চ' এই হাৰ্ডলি থকাৰ কাৰণে ইয়াতে ডাছ সি হৈছে মনত ৰাখিব কাৰণ ইয়াতে হাৰ্ডলি নাথাকিলে আমি বেলেগ কিবা লিখিলোঁহেঁতেন নট লিখিব লাগিলেহেঁতেন কিন্তু যিহেতু হাৰ্ডলি আছে ষ্টেটমেণ্টটো আমি নিগেটিভ বুলি ধৰি ইয়াতে ডাছ সি লিখিছোঁ চ' আপোনালোকক যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব হোৱাটছএপত ফেচবুকত যিমান পাৰে দহজনৰ লগত শ্বেয়াৰ কৰিব যে আপোনাৰ আপোনাৰ এটা শ্বেয়াৰে বহুতৰ উপকাৰ হ'ব পাৰে বহুতো দূৰ দূৰণি গাঁৱৰ আমাৰ টেট এছপাইৰেণ্টে এই ভিডিঅ'টো পালে কিবা এটা উপকাৰ হ'ব আৰু আৰু এতিয়াও যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকেনটো অন কৰি ৰাখিব যাতে ভিডিঅ' যিকোনো ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনটো পাই যায়